গাইছ আজি মই বনাব লৈছোঁ মেগী। আপোনালোকক দেখাইছোঁ দেই। এইফালে মটৰে পিঁয়াজে কাটি লৈছোঁ আৰু এইফালে লৈ লৈছোঁ মেগী পেকেট এটা আৰু এইফালে চাহ পাতি থৈছোঁ। যিহেতু চাহৰ কাৰণে অকণমান গৰম পানী দি থৈছোঁ, গৰম পানীটো উতলি গ'ল আৰু মই পিছে এয়া পেকেটটোহে চাহ বনাইছোঁ দেই। এয়া দেখিছেনে মিক্স টি লিখা আছে। আপোনালোকেও খাই চাবচোন বাৰু আনি পেলাই। এইটো পেকেটটো চাহটো কিন্তু বহুত ধুনীয়া হয় দেই। অকণমান পানীটো উতলাব লাগে, চাহপাত তাপাত একো দিব নালাগে আৰু তাৰপাছতে গাখীৰ অলপ দি দিব লাগে। এয়া দেখিছেনে, এতিয়া মই দিছোঁ ইয়াত গাখীৰ অলপ। এয়া গাখীৰ অলপ দিলোঁ আৰু এয়া পেকেটটো উলিয়ালোঁ। এয়া পেকেটটো দেখিছেনে। যিহেতু চাহকাপ খাবলৈ বহুত টেষ্টি হয় দেই, আপোনালোকে খাই চাব দেই। কাপত কিন্তু এটা পেকেটহে দিয়ে আকৌ দেই। এয়া দেখিছেনে, এতিয়া মই ইয়াত দি দিলোঁ। কালাৰটো তাত বহুত ধুনীয়া হয় কিন্তু চাহৰ। এয়া দেখিছেনে বাৰু, চাহপাত তাপাত চেনি তেনি একোৱেই দিব নালাগে আপোনালোকে। মুঠতে গাখীৰ অলপ দিব লাগে, গৰম পানী অলপ উতলাই পেলাই তাতে গাখীৰটো দিব লাগে আৰু সেই পেকেটটো মিক্স টি পেকেটটো অলপ ঢালি দিব লাগে। তাৰপিছতে এয়া উতলিবলৈ দিব লাগে। হৈ গ'ল আপোনালোকৰ চাহ একাপ। আপোনালোকক দেখাম বাৰু ৰ'ব। আৰু এইফালে যিহেতু মেগীৰ কাৰণে তেল দি থৈছিলোঁ, তেলটো অলপ গৰম হৈ গ'ল আৰু ইয়াতে মই দি দিলোঁ এতিয়া মটৰ। এয়া দেখিছেনে, অলপমান মটৰটো সিজিবলৈ দিছোঁ বাৰু। পিঁয়াজটো অলপ ৰঙচুৱা হ'লে মই ইয়াতে মেটো ঢালি দিম। অলপ মটৰটো সিজিলে আৰু পিঁয়াজটো অলপ ৰঙচুৱা হ'লে। দেখিছেনে, পিঁয়াজটো বাৰু অলপ ৰঙচুৱা হৈ গ'ল আৰু ইয়াতে মই দি দিছোঁ এতিয়া মেগী। আপোনালোকক দেখাইছোঁ, দেখিছেনে। আপোনালোকেও পিছে এনেকৈ বনাই খাই চাবচোন বাৰু কেনেকৈ লাগে। পিছে আমাৰ ছোৱালীয়ে কিন্তু এনেকৈ বনাই দিলে নাখায়, তাইক চিম্পুলকৈ বইল কৰি দিলেহে খায় তাই আকৌ দেই মেগীটো। মটৰ চটৰ পাচলি তাই নাখায়েই আৰু কি ক'ম আৰু আপোনালোকক। এয়া দি দিলোঁ মেগী মছলা। গোন্ধটো পিছে বহুত ধুনীয়া আহিছে দেই। এয়া ইফালে দি দিছোঁ অলপ পানী। আৰু এতিয়া অলপ উতলিবলৈ দিম। যিহেতু মই গেছটো একেবাৰে কমাই থৈছোঁ দেখিছেনে বাৰু। এতিয়া অলপ বঢ়াই দিওঁগৈ। এয়া অলপ বঢ়াই দিলোঁ আৰু এতিয়া অলপ উতলিবলৈ দিছোঁ। আৰু এইফালে দেখিছেনে মোৰ চাহকাপ ৰেডি হৈ গ'ল। এয়া চাহৰ কালাৰটো চাওকচোন বাৰু কিমান ধুনীয়া আহিছেগৈ। এয়া চাহকাপ যিহেতু হৈ গ'ল। আৰু এতিয়া মই চাহকাপ বাকি লৈছোঁ। এয়া চাওকচোন, কাপত দি দিছোঁ চাহ একাপ। পিছে চাহৰ কালাৰটো চাওকচোন বাৰু কিমান ধুনীয়া হৈছে। এয়া
পিছে কেনেকৈ লাগিলে আপোনালোকক লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি জনাব দেই।